প্ৰতিটো কাহিনীতে কিবা এটা দিয়াৰ চেষ্টা কৰোঁ। গতিকে আহকচোন আজিৰ কাহিনীটো আৰম্ভ কৰোঁ। গায়ত্ৰীয়ে নিজৰ দুখ সহ্য কৰিব নোৱাৰিলে, সেইবাবে চকুপানী হিচাপে বাহিৰত ওলাই আহিল। গোটেই বছৰটোৱে ঘৰত সকলোকে সেৱা কৰি থকা পাছতো এনেকুৱা ফল পাব বুলি তাই সপোনতো ভবা নাছিল। তাই আজি নিজকে কাঠঘৰত থিয় হৈ নিজেই নিজক প্ৰশ্ন কৰি আছিল যে যিয়ে তাইৰ বাবে কালিলৈকে নিজৰ জীৱন দান দিছিল, কিন্তু আজি গায়ত্ৰী দৌৰি আইতাকৰ ৰুমত গ'ল আৰু তাই আইতাকৰ ভৰিত নিজৰ মূৰটো থৈ কান্দি থাকিল। তেতিয়া তাই কৈ আছিল, আইতা আপুনি সকলো জানেইচোন, মই এনেকুৱা কাম কৰাৰ কথা মৰি গ'লেও ভাবিব নোৱাৰোঁ। যিটো বদনাম ডাঙৰবোৰে মোৰ গাত লগাইছে, মা দেউতায়েও ডাঙৰবোৰ কথা সঁচা বুলিয়ে ভাবিছে। মই বাৰু কাৰ আগত মোৰ দুখৰ কথাবোৰ ক'ম? আপুনি শুনিব পাৰিব, কিন্তু মোক বুজাবনো কেনেকৈ পাৰিব? আপুনি কেৱল বিচনাতহে শুই থাকে। আইতা কিবা এটা কওক না। তাই আইতাকক শেষ ভৰসা হিচাপে চাই আছিল। যিগৰাকী আইতা ছয় বছৰ আগৰ পৰাই বিচনাত শুই আছে, তেওঁ কিবা ক'ব পাৰে নে কিবা কৰিব পাৰে, মাত্ৰ তেওঁ অকল শুয়েই থাকে। গায়ত্ৰীয়ে কান্দি আছিল আৰু লগতে সেইখন ঘৰত তাইৰ স্থানৰ কথা ভাবি আছিল। তাই সেইখন ঘৰত সৰুৰে পৰা অহা যোৱা কৰি আছিল। তাই মাকে ঘৰৰ কাম কৰি থাকে আৰু দেউতাক বাগানত চাফা চিকুণ কৰা কামত ব্যস্ত থাকে। গায়ত্ৰীয়ে এইখন ঘৰৰ মালিক কাৰ্তিক বৰদেউতা আৰু দীপালী বৰ্মাক মা বুলিয়েই কৈ আহিছিল। তেওঁলোকৰ তিনিটা ল'ৰা ছোৱালী, দুজন ল'ৰা আৰু এজনী ছোৱালী। দুটা বছৰ আগতে এটা এটাকৈ ডাঙৰ ল'ৰা নয়নমণি আৰু ছোৱালী পূজাৰ বিয়া হ'ল। এতিয়ালৈকে সৰু ল'ৰাটোৰ বিয়া বাকী আছিল, সি গায়ত্ৰীৰ বয়সৰে হ'ব। সৰুৰে পৰা দীপালী বৰ্মাই গায়ত্ৰীক বহুত মৰম কৰিছিল, নিজৰ ছোৱালীৰ নিচিনাকৈ তাইকো সমানে পঢ়া শুনা কৰোৱালে। গায়ত্ৰীৰ মাক দেউতাক বছৰ বছৰ ধৰি সেইখন ঘৰৰ কাম কৰি দিছিল, কিন্তু বেছিদিন গায়ত্ৰীৰ লগত থাকিব নোৱাৰিলে। তেওঁলোক যোৱাৰ পাছৰে পৰা কাৰ্তিক বৰদেউতাহঁতেই তাইক প্ৰতিপালন কৰিছিল। এতিয়া তাই চাকৰিও কৰিব ল'লে। কাৰ্তিক বৰদেউতা ডাঙৰ ল'ৰা আৰু বোৱাৰী চাকৰি সূত্ৰে বেলেগ চহৰত থাকে। তাহাঁতি মাজে মাজে ঘৰত আহে। কিয় নাজানো ডাঙৰ বোৱাৰী নিহাই গায়ত্ৰীক অলপো দেখিব নোৱাৰিছিল। তাই এনেকুৱা লাগে যে ঘৰত তিনিটা ল'ৰা ছোৱালী নহয়, চাৰিটাহে আছে। ঘৰৰ সম্পত্তিটো চাৰিটাৰ মাজত ভাগ হ'ব বুলি তাই ভাবিছিল, কিয়নো কাৰ্তিক বৰদেউতা আৰু দীপালী বৰ্মাই গায়ত্ৰীক মৰমেই ইমান বেছি কৰিছিল। সৰু ল'ৰাটোও চাকৰি সূত্ৰে বেলেগ চহৰত থাকে। গায়ত্ৰীয়ে ইয়াতেই থাকি চাকৰি কৰিছিল। এইবাৰ ঘৰত বহুত ডাঙৰকৈ পূজা পতা কথা আছিল, সেইবাবে সকলো ঘৰত আহিছিল। পূজাৰ দিনা সকলো কামত ব্যস্ত আছিল। গায়ত্ৰীয়ে দীপালী বৰ্মাৰ ওচৰতে আগপাছ কৰি ঘূৰি ফুৰিছিল। তেতিয়াই ডাঙৰ বোৱাৰীয়ে চিঞৰি মতাৰ শব্দ শুনা পালে। সকলো দৌৰি তাইৰ ওচৰ পালেগৈ। গম পোৱা গৈছিল যে তাইৰ হীৰাৰ আঙুঠিটো বিচাৰি পোৱা নাছিল। ঘৰৰ সকলো জেগাত বিচাৰিছিল, কিন্তু আঙুঠিটো ক'তো বিচাৰি নাপালে। তেতিয়া ডাঙৰ বোৱাৰী নিহাই ক'লে, গায়ত্ৰী তুমিয়ে মোৰ আঙুঠিটো লোৱা নাইতো? কালি তুমিয়ে কৈছিলা নহয় বহুত ধুনীয়া লাগিছে আঙুঠিটো, বৌ আপোনাৰ হাতত বহুত বেছি ধুনীয়া লাগিছে বুলি। চিয়ৰ তুমিয়ে ল'লা মোৰ আঙুঠিটো, তোমাৰ সেইটো ওপৰত লোভ লাগিছিল চাগে। আজিলৈকে আমাৰ ঘৰ এটা বস্তু হেৰুৱা নাছিল, কিন্তু আজি হেৰালে সেইটো তোমাৰ ভাল লাগিল, সেইবাবে লৈ ল'লা চাগে তুমি। ডাঙৰ বোৱাৰীয়ে গায়ত্ৰীৰ ওপৰতে চিধা চিধি আঙুলি টুমাই দিলে। দেউতা আৰু মাকে বহুতবাৰ ক'লে, বোৱাৰী তুমিয়ে চাগে ক'ৰবাত থলা, এবাৰ ভালকৈ চাই লোৱা, মিছাতে তাইক কিয় সন্দেহ কৰিছা? ইমান বছৰ তাই আমাৰ লগত আছে, আজিলৈকে তাই নুসুধাকৈ একো এটা বস্তুত হাত দিয়া নাই। কিন্তু ডাঙৰবোৰে নিজৰ কথাত এনেকৈ লাগি আছে যেনিবা গায়ত্ৰীয়েহে চুৰ কৰিলে। তাই আকৌ ক'লে, নাজানো কি কি লৈ যাব ইয়াৰ পৰা, আৰু এনেকুৱা লাগে কেতিয়াবা তাই যেন ঘৰৰ কোনোবা আপোন মানুহহে, সম্পত্তিৰ ভাগো কেতিয়াবা বিচাৰিব তাই। আপোনালোক দুইজনে তাইক মূৰৰ ওপৰত ৰাখিছে, মোৰ কেতিয়াবা এনেকুৱা লাগে যেন তাই এইখন ঘৰৰ বোৱাৰী হোৱাৰ সপোনহে দেখি আছে, আৰু নাজানো কি কি। তেতিয়াই দীপালী বৰ্মাই মৰমত গায়ত্ৰীক ক'লে, তোমাৰ যদি পচন্দ হৈছিল আৰু লৈছিলা তেন্তে কৈ দিয়া, আমি তোমাক বেলেগ এটা বনাই দিম, কিন্তু চুৰ কৰাটো বেয়া কথা হয়। দীপালী বৰ্মাৰ কথাটো শুনি তাই দুখত কান্দি পৰিল। ডাঙৰ বৌ বিয়া হৈ অহা বেছিদিন হোৱা নাছিল, তেওঁ কিবা বেয়াকৈ কোৱা পাছতো বেয়া পোৱা নাছিল, কিন্তু নিজৰ মা নিচিনা দীপালী বৰ্মাই কোৱা পাছত তাই নিজকে ৰখাব পৰা নাছিল, সেইবাবে দৌৰি আইতাৰ ওচৰ পাইছিলগৈ। নিজকে অলপ বুজাই বুজাই গায়ত্ৰীয়ে নিজৰ ৰুমত সোমাই তাই সকলো কাপোৰ পেকিং কৰিব ল'লে। ঘৰৰ পৰা যোৱাৰ আগতে তাই বৰদেউতা আৰু বৰ্মাক লগ কৰিব গ'ল। তেওঁলোকেও তেতিয়া কান্দি কান্দি তাই যোৱা চাই থাকিল, কিয়নো ডাঙৰ বোৱাৰীয়ে এনেকুৱা কথা কৈছিল তাই বাধ্য হৈছিল ঘৰৰ পৰা গুচি যাবলৈ। ডাঙৰ বোৱাৰীৰ লগত তৰ্ক কৰি বৰদেউতা বৰ্মাই ঘৰৰ পৰিস্থিতিটো বেয়া কৰিব খোজা নাছিল।
গায়ত্রী ঘৰৰ পৰা ওলাই গ'ল। অলপ সময় পাছত কার্তিক বৰদত্তা ডাঙৰ ল'ৰা ঘৰত আহিলে আৰু সি ক'লে, নেহা ক'ত আছা? তুমি নিজৰ দৰকাৰী বস্তু ভালকৈ ৰাখিব নাজানা নেকি? তুমি ধুবলৈ দিয়া কাপোৰৰ মাজত তোমাৰ এই আঙুঠিটো সোমাই আছিল। সেই কাপোৰ ধুব দিয়া মানুহজন ভাল আছিল বাবেই তেওঁ মোক আঙুঠিটো ঘূৰাই দিলে। দীপালী বৰ্মাই বোৱাৰীক অলপ দুখেৰে ক'লে, মই তোমাক কৈছিলোঁ নহয় এবাৰ ভালকৈ চাই ল'বলৈ, কিন্তু তুমি গায়ত্ৰীক বদনাম কৰিবৰ বাবে শপত খাই থৈছা নহয়, সেইবাবে ক'ত ভালকৈ চাবলৈ সময় হ'ব তোমাৰ। এতিয়া সুখী থাকা তুমি, গুচি গ'ল নহয় তাই ইয়াৰ পৰা, নাজানো এতিয়া তাই আহিবনে নাহে। বোৱাৰীয়ে লাজে লাজে ক'লে, মোক ক্ষমা কৰি দিব মা, মই আচলতে গায়ত্ৰীক বুজি পোৱা নাছিলোঁ। সৰু পুতেক নয়নমণিয়ে মাজতে মাতি ক'লে, বৌ ক্ষমা খোজাৰ কোনো দৰকাৰ নাই, এয়া চোৱা মই গায়ত্ৰীক লৈ আহিলোঁ। ভায়েকৰ কথা শুনি তাই আচৰিত হৈ গ'ল। গায়ত্ৰীৰ চকুত চকুপানী দেখি তাই গায়ত্ৰীকো ক্ষমা বিচাৰিলে। কান্দি কান্দি গায়ত্ৰীয়ে দীপালী বৰ্মাক ক'লে, মা আপোনাৰ অবিহনে মোৰ কোনো নাই পৃথিৱীত, কিন্তু মা আপুনি মোক আজি কিয় বিশ্বাস কৰিলে? এনেদৰে কৈ গায়ত্ৰীয়ে কান্দি কান্দি দীপালী বৰ্মাক সাৱটি ধৰিলে। তেতিয়া দীপালী বৰ্মাই তাইৰ পিঠিটো মোহাৰি মোহাৰি ক'লে, মোক ক্ষমা কৰি দিয়া গায়ত্ৰী, কেতিয়াবা মানুহ পৰিস্থিতিত পৰি অন্ধবিশ্বাসী হৈ যায়, আজিৰ পৰা এনেকুৱা কেতিয়াও নকৰোঁ, তোমাক প্ৰতিশ্ৰুতি দিছোঁ। এনেদৰে কৈ দীপালী বৰ্মাই তাইক বহুত জোৰকৈ সাৱটি ধৰিলে। কাহিনীটো শুনি আপোনালোকৰ কেনেকুৱা লাগিলে আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদৰে আপোনালোকৰ বন্ধু মই নিবিড় দত্ত।